আজি মাঘৰ এক তাৰিখ তাতে আৰু বুধবাৰ যিহেতু যিকোনো কামৰ শুভ আৰম্ভণিৰ সময়ত আমি গণেশ বাবাৰ নাম লওঁ গতিকে আজি ময়ো বাবাক দৰ্শন কৰিম বুলি আহি পেলাই গড় চৌক পামহি থকা ভীমা শংকৰ মন্দিৰত চাকি বন্তি জ্বলাই ওলাই আহিয়েই চকুত পৰিল ইয়াৰ চাৰিওফালে হোৱা সাংঘাতিক পৰিৱৰ্তনবোৰ মই আচলতে লাষ্ট টাইম আহিছিলোঁ শাওনত আৰু পাঁচ মাহৰ ভিতৰতে যেন এইখিনি একদম আচৰিত ধৰণেই চেঞ্জ হৈ গ'ল গণেশ মন্দিৰৰ কাষেৰে যোৱা আঠ ফুট বহল ৰাস্তাটো এতিয়া ত্ৰিছ ফুট বহল হৈ গ'ল চাৰিওফালে মানে ইমানেই বেছি সাংঘাতিক পৰিৱৰ্তন হৈছে মানে কি কম আৰু এইবোৰ চাই চাই মই কেতিয়া আহি মন্দিৰ পালোঁ গমেই নাপালোঁ আৰু ইয়াতেও বৰ ধুনীয়া চেঞ্জ এটা দেখা পালোঁ চাকি দিয়া ঠাইডোখৰৰ ওপৰত বৰ ধুনীয়াকৈ টিং পাতি দিছে আগতে যে বৰষুণ আহিলে চাকি জ্বলাব ইমান দিগদাৰ হৈছিল নুমাই নুমাই যায় এতিয়া আৰু সেইটো টেনশ্যন নাই আজি যিহেতু মাঘৰ এক তাৰিখ গতিকে মন্দিৰত ঢেৰ মানুহ আমিও চাকি বন্তি জ্বলালোঁ কিন্তু আজি অলপ সময়ৰ অভাৱৰ কাৰণে আমি জল নাঢালিলোঁ কিন্তু বাবাৰ মহিমা চাওকচোন আমি নিৰ্মালি আৰু প্ৰসাদ দুয়োটাই পালোঁ মন্দিৰত এনেকৈ প্ৰসাদ পালে ইমান ভাল লাগে ন আৰু উভতি আহতি কি পালোঁ চাওকচোন পায়সৰ ভোগ দিনটোৰ আৰম্ভণি যিহেতু ভালে ভালে হ'ল আই হ' বছৰটো মোৰ এনেকৈ ভালে ভালে যাব তো নেক্সট মিনি ভ্লগ এটা লগত আপোনালোক আকৌ লগ পাম আজিলৈ ইমানতে ৰো বাই বাই